হেল্ল' এভৰিৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। আজি মই লৈ আহিছোঁ তিলৰ লাৰু আৰু ইয়াতে মই তিলখিনি ভালদৰে মচমচীয়াকৈ ভাজি লৈছোঁ। দেখিছেনে? গোটেইখিনি তিল মই নবনাওঁ, অলপেই বনাম। এতিয়া তিলখিনি মই ভজা হৈ গ'ল মানে ভালদৰে গোন্ধ হোৱালৈকে ভাজিব লাগিব এইখিনি। এতিয়া এইখিনি ভজা হোৱাৰ পিছত এতিয়া ইয়াতে লৈ লৈছোঁ মিঠৈ লৈছোঁ ইয়াতে এবাটিমান আৰু পানী বেছি দিয়া নাই, পানী দিছোঁ আধা কাপমান। আৰু এতিয়া মিঠৈখিনি পাক হোৱাৰ পিছত এনেকৈ হাতেৰে চাব লাগিব। যেতিয়ালৈকে এনেকৈ তাৰৰ নিচিনা ওলাই আহিব তেতিয়ালৈকে গম পোৱা যাব যে তিলৰ পাকখিনি হৈ গ'ল আৰু এনেকৈ লাৰু হ'ব লাগিব। এতিয়া ইয়াতে দি দিছোঁ তিল এবাটি, গোটেইখিনি এবাৰতে নিদিওঁ, এবাটিকৈ দিম। এতিয়া ভালদৰে মই এইখিনি মিক্স কৰি ল'ম। মোৰ চেনেলটো যদি নতুন ভিউৱাৰ্ছ বা ভিডিঅ' প্ৰথম চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া আহিবলগীয়া ন'টিফিকেশ্যনবোৰ পাই থাকিব। এতিয়া তিলখিনি মই ভালদৰে এনেকৈ মিক্স কৰি লৈছোঁ। এতিয়া পনীয়া টাইপৰ হৈ আছে আৰু ইয়াতে আৰু এবাটিমান তিল দিম আৰু তিলখিনি ভালদৰে মই এনেকৈ মিক্স কৰি ল'ম। দেখিছেনে? আৰু এবাটি তিল দি দিছোঁ। তিলখিনি ভালদৰে এনেকৈ মিক্স কৰি ল'ম। তেতিয়ালৈকে ভালদৰে মিক্স কৰালৈকে এতিয়া বাতি এটাত মই অলপমান মিঠাতেল ল'ম। মিঠাতেলকণ ল'লে কি হয়, লাৰুৰ পাকটো ধুনীয়া হয় আৰু শ্বেপটো গোল হৈ আহে। আৰু এনেদৰে মই ভালদৰে মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পিছত এনেকৈ ঘৰতে বনাই চাবচোন। আৰু প্ৰথম যদি বনাইছে বেছি তিল নল'ব, অলপকৈ লৈ ঘৰতে বনাই চাব। তেতিয়া কেনেকুৱা হয় কমেণ্টত জনাব নাপাহৰিব। আৰু মই এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া বাতি এটাত মিঠাতেল অলপ লৈছোঁ আৰু মিঠাতেলকণ হাতত ভালদৰে এনেকৈ লগাই ল'ম। তেতিয়া কি হয়, গোল হয় শ্বেপটো আৰু মচমচীয়া হয়। পানী লগালে সেমেকি যাব, পানী নলগাব, অলপ মিঠাতেল লগাব। মিঠাতেলকণ লগালে ভালদৰে লাৰুটো গোল হ'ব, খাবলৈও ভাল লাগে। আৰু দেখিছেনে লাৰুটো কি ধুনীয়া হৈছে, গোল হৈছে। এনেকৈ বিহু সংক্ৰান্তিত বনাই চাবচোন। আৰু কেনেকুৱা পালে ভিডিঅ'টো চাই কমেণ্টত জনাব নাপাহৰিব। আৰু ঘৰতে এনেকৈ বনাই চাব। আৰু দেখিছেনে কি ধুনীয়াকৈ গোল হৈছে। এতিয়া গোটেইখিনি মই বনাই দেখুৱালোঁ বাতি এটাত।